Hello guys and welcome to my YouTube channel. Namaskar dekhokol. Apun hokoluke mor YouTube channel loi swagatam janaisu. Aru aji bahut din amar vlog eta start korisu. So aru aji hoy 31 December. Hokolu akhom baki logote ahom manu hokole gom papo sake no aji Madam Happy hoy. So hokoluke Madam Happy ya bara hubesa jasilu. আমার তিতাবৰ গান্ধী স্কুলৰ বাউণ্ডেৰীত পাতিছে যাম ভাবিছোঁ এতিয়া খালি আমি এফালে যাম ষ্টেচনত পলিঅ' পাইছে একচুৱেলি আমাৰ তাৰ চেণ্টাৰটো নহয় খালি আমি সৰুৰ পৰা তাতে খালোঁ খালি ভাবিছোঁ যে আমাৰ কৈছোঁ মই খাবলৈ নাযাওঁ আমাৰ বেটাই খাবলৈ যায় ৰ'ব দেখাইছোঁ এইজনে আমাৰ আজি পলিঅ' খাবলৈ যায় হাই কৈ দিয়া বেটা লাজে লাগিছে চ' আমি সৰুতে সকলোৱে পলিঅ' খাইছিলোঁ ন বেছিভাগে চ' এইটো এটা সৰু স্মৃতি হয় নখত যে এনেকুৱা চিন্তা দি দিয়ে ভূত দিয়াৰ দৰে সেইটো সৰুতে ভূত দিয়াৰ দৰে ন আজি উইকেণ্ড হয় ছানডে গোটেই উইকটো ভিডিঅ' বনাম বুলি ভাবিও বনাব নোৱাৰিলোঁ যিহেতু কলেজ গৈ আছোঁ ন পূৰা মানে ৰাতিপুৱা উঠি কাম চাম কৰি কলেজ যাওঁ আকৌ আহোঁ মানে ভিডিঅ' বনাব নহয় চ' আজি এনেই ভাবিছোঁ ওলাই আহিছোঁ যেতিয়া বনাই দিওঁ আৰু লগতে বজাৰো কৰিব আছে মোৰ মোবাইলৰ টেম্পাৰ গ্লাছখন ভাঙিলে সেইখন লগাব আছে আকৌ মাহঁতে বজাৰ কৰিব কাম কেইটামান আছে তাৰপৰা আহি মেডাম মেফিলৈ যাম চাগে চ' চাব মন আছে যদি আমাৰ ইয়াৰ মেডাম মেফি ভিডিঅ'টো শেষলৈকে চাই থাকিব কিন্তু মানুহ গগৈটো চাওঁ এইটো আমাৰ পলিঅ' খাব শুন মানুহ গগৈ स्टेशन कहाँ पर खिला रहे हैं पोलियो অকমান শকত হৈ যাব কোন লাগিব খাই পিনি এবাৰ নকলেজ দিব এতিয়া দেই আপোনাৰ পলিঅ' খাই কেনেকুৱা লাগিছে কি কৈ দিয়া এইখন মুখখন চাওঁ তিতা তিতা লাগি আছে হ'বলা পলিঅ'টো ইনেও তিতাই থাকে আৰু এতিয়া যাম আমি বজাৰ কৰিবলৈ আৰু বজাৰখনতো ভিডিঅ' বনাই থৈছোঁ চেনেলত গৈ চাই ল'ব বজাৰখনৰ ভিডিঅ' য'ত যাম এতিয়া চ' তাৰপাছত লগ পাই আছোঁ ৰেষ্টিং প্লেচ বুলি ক'ব লাগিব ষ্টেচনত এনেকুৱা কেইখন আছে বহিবলৈ জিৰণিৰ কাৰণে জিৰাইছোঁ আমি পলিঅ' খাই কঁকালত হাত দি বজাৰ কৰোঁতে কৰোঁতে কাপোৰৰ বজাৰ পালোহি ভণ্টিয়ে কিবা কিনে বোলে মই কিনিছো বেলেগ এখন দোকানত সেইবাৰ এগৰাকীয়ে কি কিনে বা চ' এবাৰ আহিছোঁ খাবলৈ পেট পূজাৰ কাৰণে অলপ ৱেইট কৰিব লাগিব দোকান পোহাৰ খাই মেলি আহিলোঁ আৰু এইবাৰ আজি মেইন ইভেণ্ট যি মেডাম এফি পাতিছে কৈছিলোঁ তালৈ যাওঁ কি হৈছে চাওঁগৈ বোলক আপোনালোকৰ সৈতে খাম চ' আটা আছোঁ যি তাই আহোম ছাত্ৰ সন্থাই একাদশ বাৰৰ বাবে তিতাবৰত এই মেডাম এফি উদযাপন কৰিছে ইয়াত দেখিব পাইছে চ' এইখন গান্ধীবি স্কুল আৰু ইয়াতে পাতিছে বোলক দাদা
ड्रेस पिंधि धुनिया धुनिया बा ইয়াত দেখিব পাৰিছে চাকি বন্তি জ্বলাই থৈছে নিজৰ ইচ্ছামতে যোনে যোনে আহে তেনেকৈ জ্বলাব পাৰে বহুত ধুনীয়াকৈ এনেকৈ জ্বলাই থৈছে বিভিন্ন বুৰঞ্জী বিভিন্ন ব্যক্তি আছে কিন্তু সেই ব্যক্তিবিলাকৰ আটাইতকৈ বেছি গ্ৰহণযোগ্য ব্যক্তি থাকি গৈছিল সেন বিভাগ আৰু বিজুল বিজ্ঞানৰ জীৱন ইতিহাস তেওঁলোকে কৈছিল যে এখন সম্পূৰ্ণ গাড়ী কেন্দ্ৰীয় যথাই অৰ্থাৎ এই কুকুৰা এখনৰ চিনাক্তকৰণৰ সময় এয়া ধুনীয়া ধুনীয়া ভণ্টিসকলে পারফর্মেন্স কৰি আছে আজি আহোমৰ ড্ৰেছ পিন্ধি আছে এখন ৰিহা মেডামৰ বিষয়ে মানে আজি হৈ গ'ল আমাৰ পুলিন পথাৰসকলক স্মৰণ কৰা এটা দিন যিটোৰ জৰিয়তে আমি আমাৰ পূৰ্বপুৰুষসকলক আজি আমি স্মৰণ কৰোঁ আৰু আমি তিতাবৰত আজি আটাচুৱে দুদিনীয়া কাৰ্যসূচীয়ে পাতিলে কালি আমাৰ গধূলি বানফি আৰু ফুৰালুং পূজা হৈ গৈছে আজি ৰাতিপুৱাতে মৈদামত পূজা অৰ্চনা হ'ল তাৰপাছতে আপোনাৰ ফ্লেগ হোষ্টিং কৰা হ'ল আৰু এতিয়া আমাৰ মেডাম মেফিৰ ওপৰত আলোকপাত আমাৰ পণ্ডিত প্ৰভৰে দি আছে আৰু আমাৰ কালচাৰেল যি আসমৰ আছে তাইৰ কালচাৰেলৰ গীত মাতে হৈছে প্ৰত্যেকে আহি মানে ইয়াত এশ আজি এইটো এশ বছৰৰ কথা নাথাকে আজি যিমান মানুহ আহিছে সকলোৱে তেওঁলোকৰ মানে পুলিন পথাৰসকলক স্মৰণ কৰাৰ এটা উপায় এগছি বন্তি দি তেওঁক মানে বিচাৰে আমি আজি কিতাপৰ জ্ঞানদীপ জাতীয় বিদ্যালয়ত অনুষ্ঠিত হোৱা মেডাম মেফিৰ কাৰণে আজি আমাক নিমন্ত্ৰণ কৰিছে উদযাপন সমিতিয়ে গতিকে আমি তাত এটি আমাৰ টাই আহোমৰ ওপৰত এটি আইচিং লাও গোৱা হ'ল আৰু কি কয় আমি মেডাম মেফিৰ আমাৰ চাউলুং চুকাফাৰ যিহেতু আমাৰ এজন মহান ৰজা তেখেতৰ আমাৰ আমি তেখেতৰ নাতিপুতি সেই নাতিপুতি হিচাপে তেখেতৰ নামত আমি এভাগি স্বৰচিত দিহানাম গালোঁ আৰু জয়মতী আমাৰ এগৰাকী ৰমণী আমি সেই জয়মতী তেওঁ মহান ত্যাগৰ ওপৰত এভাগি দিহানাম ৰচি আমি আজি ইয়াত পৰিৱেশন কৰিলোঁ আৰু ভাল লাগিছে আমাৰ এইটো পৰম্পৰা আমাৰ এই পৰম্পৰাটো সদায় আমি ৰক্ষা কৰি আহিছোঁ আৰু মানে মেডাম মেফি দিনটোত আমি যদি পূজাত থাকিবলৈ নাপালে আমাৰ ভাল নালাগে এইযোৰ আহোমৰ সম্পূৰ্ণ ড্ৰেছ হয়নে এই মূৰত মূৰ এখন কি বুলি কয় খাও বুলি কয় খাও খাও
আৰু এখন চেলেং আৰু ব্লাউজ টো কি এটো ফালু বুলি কয় ফালু ফালু আৰু এটো ফাছেন ফাছেন ফালাই ধন্যবাদ থাকিল তেওঁলৈ ইমান ধুনীয়াকে কৰি দিয়াৰ কাৰণে আৰু ইয়াত দেখিছে মৈদামৰ আৰ্হিত ইয়াত এটা ওখ দীপৰ দৰে বনাই থোৱা হৈছে আহোমৰ যি স্বৰ্গদেউসকলক স্মৰণ কৰি তাত ফুল ছটিয়াই থোৱা হৈছে ৰং দিয়া হৈছে ইয়াৰ পৰম্পৰা নিয়ম কিছুমান কৰিলে তো দেখিলে আমাৰ ইয়াত মেডামেফি কেনেকৈ উদযাপন কৰা হৈছে আহোমৰ মহিলাসকল আৰু বাসকলে ধুনীয়া ধুনীয়া সাজ পোছাক পিন্ধি আছে আমাৰ যিটো আহোমসকলৰ জাতীয় পোছাক হয় মইতো আজিলৈকে পিন্ধিব পৰা নাই মোৰো মন যায় আৰু এতিয়া ইয়াত মিটিং হৈ আছে আহোমৰ এনেকুৱা বুৰঞ্জী আৰু তেনেকুৱা কথাবোৰ কৈছে বহুতো মানুহ আহিছে আৰু মোৰতো ইমান ধৈৰ্য নাই বহি থাকিবলৈ গুচি আহিলোঁ আৰু যদিহে ভিডিওটো ইমান দেৰিলৈকে চাই আছিলে বহুত বহুত ধন্যবাদ আৰু ভিডিওটো লাইক কৰি থৈ যাব আৰু শ্বেয়াৰ কমেণ্ট আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আকৌ এবাৰ লগ পাম এটা নতুন ভিডিঅ' সৈতে আজিকালি বাই বাই।